নমস্কার বন্ধুসকল, মোৰ অন্য এটি ভিডিঅ'ত আপোনালোকৰ পুনৰ এবাৰ স্বাগতম। তো আজি ভিডিঅ'ত মই আপোনালোকক দেখাম আমাৰ ঘৰৰ ফুলৰ বাগিচাখন। তো বাগিচাত মায়ে কি কি ৰুইছে সেইটো ফুল গছখিনি দেখাম, আপোনালোকে চাই থাকিব, চাই থাকক। প্ৰথমতে একেবাৰে ওপৰৰ পৰা দেখাওঁ, ইয়াতে চাই লওক বাৰান্দাত কেইটামান গছ ৰুইছে। এয়া হ'ল এজোপা গছ, ইফালেও চেম কমেন্ট কৰি জনাব। পাতবোৰ এনেকুৱা বেগুনীয়া বেগুনীয়া, এইটো চাওক দেখিবলৈ কিমান ধুনীয়া লাগিছে। ইফালে এইটো আৰু এটা গছ, মই গছবোৰৰ নাম ঠিক ভালকে নাজানো, আপোনালোকে কমেণ্টত জনাবচোন কোনটো কি গছ হয়। ইয়া সেইটো আৰু এটা, এইটো গছৰ নাম সকলোৱে জানে, সেইটো মানি প্লেণ্ট হয়, সেইটো ময়ো নামটো জানো। এয়া ফালে কিবা কিবি গছ লগাইছে, এয়া এপাহ গছত ফুল ফুলিছে পিংক কালাৰৰ, ধুনীয়া লাগিছে, দেখিছেনে। ইফালে চাওক স্নেক গছ, দেখিছেনে, এইটো পিংক কালাৰৰ ফুলটোৰ, এইটো পিংক কালাৰৰ ফুলটো চাই লওক। এইটোৰ আৰু এটা আছে ইয়াতে, ৰেড হয় এইটো কালাৰটো, দেখিছেনে। এইফালেও আৰু বহুত গছ কিবা কিবি লগাইছে, এইটো বগা ফুলিছে ফুল, দেখিছে, তাতেও মানি প্লেণ্ট আছে, দেখিছেনে, দেখিবলৈ ইমান ধুনীয়া লাগিছে ঘৰখন। আৰু চাই থাকক, মই আপোনালোকক দেখাওঁ, ইফালেও আৰু বহুত কিবা কিবি গছ লগাইছে মায়ে। এইটো আৰু এটা গছ, এইটো পাতা পাহাৰ বুলি কয়, পাতা পাহাৰ গছ। এইফালে চাওক, চাইছেনে, এয়া তুলসী গছ, এইটো আৰু এটা গছ, এইটো গছত বহুত ফুল লাগে, এইটোত এইটো গছৰ ফুল দিয়ে আমাৰ পুৰা গোটেই পূজা দিয়া হৈ যায়, গছটোত ফুলো বহুত ফুটে এইটো গছ। তো ভিডিঅ'টো কেনেকুৱা লাগিলে আপোনালোকে মোক কমেণ্টৰ মাধ্যমত জনাই দিব, আৰু লাইক এটা কৰিব, শ্বেয়াৰ কৰিব, আৰু চেনেলটো ছাবস্ক্রাইব করে দিবা। আগলকে চাই থাকুন মোৰ ভিডিও, আৰু বাই বাই।